অজানিৰ উপাখ্যান হিন্দু ধৰ্মগ্ৰন্থ শ্ৰীমগৰ পুৰাণত বৰ্ণিত এক গুৰুত্বপূৰ্ণ আৰু শিক্ষাপদ কাহিনী এই উপাখ্যান মানুহক ধৰ্মপথত থকা ভক্তি আৰু নাম জপৰ গুৰুত্ব উপলব্ধি কৰা আৰু পাপৰ পৰা পৰিত্ৰাণ লাভ লাভ কৰাৰ উপায়ৰ বিষয়ে গভীৰ শিক্ষা দিয়ে আজিৰ এই কাহিনী আৰু ইয়াৰ পৰা লাভ কৰা জ্ঞান দীঘলকৈ বৰ্ণনা কৰা হ'ব নমস্কাৰ আপোনালোকে চাই আছে এ বি চি ষ্টৰি আজিৰ উপাখ্যান হ'ল অজামিলৰ উপাখ্যান অজামিল কোন আছিল অজামিল এজন সাধাৰণ বাসৱান আছিল তেওঁৰ শৈশৱ আৰু যৌৱনৰ প্ৰথম ভাগত ধৰ্মপথত চলিছিল তেওঁৰ জীৱন বৈদিক নিয়ম পদ্ধতিত ভৰা আছিল যজ্ঞ পূজা আৰু সাধনাত নিজকে নিয়োজিত কৰিছিল কিন্তু এজন অসৎ মহিলা বেইচাৰ প্ৰভাৱত তেওঁ ভুল পথত পৰে সংসাৰৰ মুখমায়াৰ আকৰ্ষণত ধৰ্মপথৰ পৰা বিদ্যুত হৈ লোক কাম আৰু পাপত লিপ্ত হয় তেওঁ ব্যৱসায়ত চল চাটৰি কৰি ধন উপাৰ্জন কৰিছিল মদ্যপান আৰু অন্যান্য পাপত মগ্ন হৈছিল অজামিল একে একে তেওঁৰ ধৰ্মপথ ত্যাগ কৰি সম্পূৰ্ণ পাপৰ জীৱনলৈ পৰিণত হয় কিন্তু তেওঁৰ এজন পুত্ৰ আছিল যাক তেওঁ ভগৱান বিষ্ণুৰ নাম অনুসৰি নাৰায়ণ বুলি নামাকৰণ কৰিছিল অজামিলৰ জীৱনৰ অন্তিম সময়ত মৃত্যুৰ দূত যমদূত বুলি কয় যিহেতু আমি যমদূত বুলি কওঁ সেই অজামিলৰ মৃত্যু সময়ত তেওঁ যমদূত আহিছিল তেওঁৰ আত্মাটো ধৰিবলৈ যমদূতক দেখি ভয়ত অজামিলে তেওঁৰ পুত্ৰ নাৰায়ণক মাতিবলৈ চিঞৰ দিলে নাৰায়ণ নাৰায়ণ যদিও তেওঁ নিজৰ পুত্ৰক মাতিছিল তথাপিও ঈশ্বৰীয় নাৰায়ণ নাম উচ্চাৰণৰ ফলত ভগৱানৰ দূত বিষ্ণুদূত তৎক্ষণাত উপস্থিত হয় বিষ্ণুদূটে জমদুটক বাধা দিয়ে আৰু কয় যে অজামিল নামৰ শক্তিৰ দ্বাৰা মুক্তি লাভ কৰিছিল উপাখ্যানটোৰ শিক্ষাসূত্ৰ এই যে অজামিলৰ কাহিনীৰ দ্বাৰা বহুমুখী শিক্ষা লাভ কৰা যায় এক নাম জপৰ মহিমা এই কাহিনী বুজাই দিয়ে যে ঈশ্বৰীয়াৰ নাম নাৰায়ণ কৃষ্ণ ৰাম ইত্যাদিৰ উচ্চাৰণৰ অশেষ মহিমা আছে কোনোবাই যদি অজান্তে বা উদ্দেশ্যবিহীনভাৱে ঈশ্বৰীয়াৰ নাম লয় তাহটো পাপৰ পৰা ফল কমি যায় অজামিলৰ ওপৰত ইয়াৰ এক সুস্পষ্ট প্ৰভাৱ দেখা যায় দুই ঈশ্বৰৰ কৃপাৰ আন্ততঃ ক্ষমা ভগৱানৰ কৃপা সীমাহীন মানুহৰ জীৱনৰ যিকোনো সময়ত সেইটো প্ৰায় চিত্তৰযোগ্য হ'লেও ঈশ্বৰ ক্ষমা কৰে যদিও অজামিল পাপৰ জীৱন যাপন কৰিছিল তবুত অন্তিম সময়ত ঈশ্বৰীয়া নাম উচ্চাৰণৰ দ্বাৰা মুক্তি লাভ কৰিলে তিনি পাপ আৰু প্ৰায়চিত্ৰৰ মাজৰ সংযোগ পাপ কৰাটো সহজ কিন্তু প্ৰায়চিত্ৰৰ মাজেৰে পূৰ্ণৰ ধৰ্মপথত উভতি অহাটো কঠিন তথাপি ভক্তি আৰু নাম জাপৰ সঠিক প্ৰয়োগে এই পাপৰ পূৰ্ণ ফলক পৰিহাৰ কৰিব পাৰে চাৰি কামনা মোহৰ বিপদ অজামিলৰ অৰ্ধপতনৰ মূল কাৰণ আছিল কাম আৰু মোহ তেওঁ পৰিস্থিৰ প্ৰতি আকৃষ্ট কৰি নিজৰ ধৰ্মপথক ত্যাগ কৰিছিল ই শিক্ষা দিয়ে যে কামনা লোভ আৰু মোহৰ ওপৰত নিয়ন্ত্ৰণ কৰিব পাৰিলে জীৱনৰ ধৰ্মময় আৰু পবিত্ৰ হৈ উঠিব পাঁচ জীৱনৰ অন্তিম সময় গুৰুত্ব হিন্দু ধৰ্মত বিশ্বাস কৰা হয় যে জীৱনৰ অন্তিম সময়ত যি চিন্তা বা স্মৰণ থাকে সেই সেইজন ব্যক্তিৰ পূৰ পৰৱৰ্তী গতিৰ নিৰ্ধাৰণ হয় অজামিলৰ ঘটনাটোৱে দেখুৱাইছে যে অন্তিম সময়ত ঈশ্বৰীয় নাম উচ্চাৰণৰ মুক্তিৰ পথ ছয় নাম জোপৰ চেতনাৰ অভাৱৰ প্ৰভাৱ যদিও অজামিল ইচ্ছাকৃতভাৱে ঈশ্বৰক স্মৰণ স্মৰণ কৰা নাছিল তথাপি তেওঁৰ মুখত ঈশ্বৰীয়া নাম আছিল সেয়া তেওঁৰ মুক্তিৰ কাৰণ এই কাহিনী বুজাইছে যে নাম জপ শুদ্ধভাৱে কৰিলে ফলপ্ৰচণ্ড গভীৰ হয় উপশংকাৰ অজামিলৰ কাহিনী আমাৰ জীৱনত নাম জপ শক্তি আৰু ধৰ্ম পথত থাকিবলৈ অনু অনুপ্ৰেৰণা দিয়ে আৰু ই দেখুৱাইছে যে মানুহৰ জীৱনৰ যিকোনো সময়তে ধৰ্মপথত উভতি আহিব পাৰে এই কাহিনীটোৱে ঈশ্বৰীয়া কৃপাৰ অং অনন্ততাক বুজাই দিয়ে আৰু সকলো পাপীৰ পাপৰ বাবে আশাৰ সঞ্চাৰ কৰে নাৰায়ণ নামৰ মহিমাই উদ্ধ আত্মাৰ জন্ম দিয়ে এই চিৰন্তন সত্য কাহিনীটোৱে শক্তিশালীভাৱে প্ৰতিপন্ন কৰে আজি এই অজামিলৰ কাহিনীটো আপোনালোকে কেনেকুৱা পালে নিশ্চয় শুনিব আৰু ঈশ্বৰৰ এটা মহান গুণৰ বা ভগৱানৰ এটা ভাল গুণ থকাৰ এটা কাহিনী যদি ভাল লাগে লাইক কমেন্ট আর চেনল সাবস্ক্রাইব করব পুন ধন্যবাদ